মানে বিজেপিৰ প্ৰাৰ্থিত্বৰ যি তালিকা প্ৰাৰ্থীৰ যি তালিকা প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সেই তালিকাই অতি স্পষ্ট কৰি দিছে যে বিজেপিয়ে ইমানদিন চিঞৰ বাখৰ কৰি থকা অনুসৰি দলটো আচলতে ৰাজনৈতিকভাৱে শক্তিশালী অৱস্থাত নাই যদি আচলতে বিজেপিয়ে চব চিট জিকিলেইহেঁতেন তেতিয়াহ'লেতো আৰু একেবাৰে তেওঁলোকৰ ৰাজ্যসভাৰ সাংসদ বৰ্তমানৰ মন্ত্ৰী তেওঁলোকৰ মানে উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ফেজ বুলি কোৱা সৰ্বানন্দ সোণোৱালক আকৌ ফিল্ডত ননমালেহেঁতেন নহয় সৰ্বানন্দ সোণোৱালৰটো এতিয়াও দুবছৰ কাৰ্যকাল আছে ৰাজ্যসভাত তেওঁতো ইচ্ছা কৰিলে আকৌ নতুন যেতিয়া চৰকাৰ হ'ব সেই মন নতুন চৰকাৰত তেওঁ নিজে মন্ত্ৰীয়ে হ'ব পাৰিব কাৰণ তেওঁ ৰাজ্যসভাৰ সাংসদেই হৈ আছে কিন্তু তাৰপাছতো আজি সৰ্বানন্দ সোণোৱালক এই নিৰ্বাচনত অৱতীৰ্ণ কৰিবলগীয়া পৰিস্থিতিটোৰ উদ্ভৱ হ'ল কিয় তাৰ কাৰণটো হ'ল যে বিজেপিয়ে বুজি উঠিছে যে অসমৰ ৰাইজে বিজেপিক আচলতে এতিয়াও অন্তঃকৰণে গ্ৰহণ কৰিব পৰা নাই বিশেষভাৱে কাৰ বিষয়টো যেতিয়া আহি গ'ল নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰশ্নটো আইনৰ প্ৰশ্নটো যেতিয়া আহি গ'ল আৰু যেতিয়া সমগ্ৰ অসমবাসী ৰাইজ নাগৰিকত্ব সংশোধনী আইনৰ বিপক্ষে আছে তেতিয়া মানে বিজেপিয়ে প্ৰকৃত অৰ্থাৎ প্ৰকৃত ভয়টো আকৌ খাবলৈ আৰম্ভ কৰে এতিয়া যে আপোনালোকে নিশ্চয় দেখিছে গোটেই অসমত সাংঘাতিক ধৰণে সামৰিকীকৰণ কৰি আছে সাংঘাতিক ধৰণে পুলিচ নমাই দিছে চি আৰ পি এফ নমাই দিছে পেৰামিলিটেৰী ফৰ্চ আনিছে কি কাৰণে চৰকাৰে মানে ভাবি আছে যে সাংঘাতিক ধৰণৰ বিস্ফোৰণতা আকৌ ঘটিব কাৰ বিৰুদ্ধে সমগ্ৰ অসমবাসী ৰাইজ আকৌ ওলাই আহিব এই শংকা তেওঁলোকৰ আছে আৰু সেইকাৰণে তেওঁলোকে ভাবে যে দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনটো বিজেপিৰ কাৰণে আচলতে সুখকৰ নহ'ব সেইকাৰণে আজি আমি দেখিবলৈ পালোঁ যে ৰামেশ্বৰ তেলীৰ নিচিনা যিজন মন্ত্ৰী আছিলে চাহ জনগোষ্ঠীৰ আটাইতকৈ ডাঙৰ লিডাৰ অসমৰ যি মন্ত্ৰী আছিলে তেওঁৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি দিলে আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা যে সৰ্বানন্দ সোণোৱাল নামৰ মানুহজন এই মানুহজনক সদায় চাহ জনগোষ্ঠীৰ বিৰুদ্ধে ব্যৱহাৰ কৰে অসমীয়া জাতিৰ বিৰুদ্ধে ব্যৱহাৰ কৰে যেনেকৈ কা আন্দোলনৰ সময়ত অসমীয়া জাতিৰ বিৰুদ্ধে সৰ্বানন্দ সোণোৱালক ব্যৱহাৰ কৰিলে এতিয়া আমি দেখিছোঁ যে সৰ্বানন্দ সোণোৱালক চাহ জনগোষ্ঠীৰ আটাইতকৈ ডাঙৰ যিজন লিডাৰ চাহ জনগোষ্ঠীৰ যিজন মন্ত্ৰী ৰামেশ্বৰ তেলীৰ প্ৰাৰ্থিত্ব কৰ্তনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিলে তাৰমানে হিমন্ত বিশ্ব শৰ্মাই দুটা খুব পৰিকল্পিতভাৱে দুটা কাম কৰি আছে এক নম্বৰটো হ'ল যে যদিহে সৰ্বানন্দ সোণোৱালক আকৌ পাঁচ বছৰৰ কাৰণে লোকসভালৈ পঠিয়াই দিব পাৰে অহা পাঁচ বছৰলৈ অৰ্থাৎ ছাব্বিছ চনত যেতিয়া আকৌ বিধানসভা নিৰ্বাচন হ'ব তেতিয়া আৰু সৰ্বানন্দ সোণোৱাল ইয়াৰ কাৰণে অসমৰ ৰাজনীতিৰ কাৰণে অসমৰ বিধায়ক হ'বৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী হ'বৰ কাৰণে ফেচ হৈ নাথাকিব তেওঁৰ বিষয়টো চৰ্চা নহ'ব কাৰণ তেওঁ তেতিয়া কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী হৈ থাকিব আৰু যিহেতু পাঁচ বছৰৰ কাৰণে আকৌ নতুনকৈ জিকি যাব গতিকে তেওঁক আকৌ বিধানসভাত নিৰ্বাচনত অৱতীৰ্ণ কৰাৰ প্ৰশ্নটো নুঠিব সেইফালৰ পৰা হিমন্ত বিশ্ব শৰ্মাই আকৌ এবাৰ পাঁচ বছৰৰ কাৰণে নিজকে নিষ্কণ্টক কৰিবৰ কাৰণে পলিটিক্স কৰি দিলে নাম্বাৰ ওৱান সেই পলিটিক্সৰ মহুৰা হৈ গ'ল সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱাল সদায় এনেকৈ ব্যৱহৃত হৈ থাকে দ্বিতীয় বস্তুটো হ'ল যে সৰ্বানন্দ সোণোৱালক চাহ জনগোষ্ঠীৰ বিৰুদ্ধে সদায় ব্যৱহাৰ কৰি আহিছে একদম আগৰ পৰা বিজেপিয়ে আমি দেখিছোঁ যে পৱন সিং ঘাটৰ ঘৰুৱাৰ দিনৰ পৰা আপোনালোকে দেখিছে কামাখ্যা প্ৰসাদ তাছা ঘৰুৱাৰ দিনটোৰ পৰা তেতিয়াৰ পৰা এতিয়ালৈকে প্ৰত্যেকবাৰে সৰ্বানন্দ সোণোৱালক অসমৰ এটা ডাঙৰ জনগোষ্ঠী অসমৰ এটা ডাঙৰ মানে ভোটৰ মানে স্থলী আপোনাৰ চাহ জনগোষ্ঠী চাহ জনগোষ্ঠীৰ লোকসকলৰ বিৰুদ্ধে তেওঁক সদায় অৱস্থান গ্ৰহণ কৰাই আছে যাতে তেওঁ সদায় চাহ জনগোষ্ঠী বিৰোধী শক্তিৰূপে প্ৰতিপন্ন কৰিব পাৰে এনেকৈ হিমন্ত বিশ্ব শৰ্মাই সৰ্বানন্দ সোণোৱালক সম্পূৰ্ণৰূপে তেওঁৰ ৰাজনৈতিক মানে তেওঁৰ যি কেৰিয়াৰ কেৰিয়াৰ ধ্বংস কৰিবৰ কাৰণে আৰু আনহাতেদি অসমত যি ব্যাপক ৰূপত তেওঁ ভয় খাই আছে তেওঁ গম পাইছে যে সৰ্বানন্দ কি কয় হিমন্ত বিশ্ব শৰ্মাক অসমৰ মানুহে গ্ৰহণ নকৰে হিমন্ত বিশ্ব শৰ্মা এজন বদভাছ মানুহ বুলি অসমৰ মানুহে জানে হিমন্ত বিশ্ব শৰ্মা এজন আপাদব্যস্ত দুৰ্নীতিপূৰাণ মানুহ বুলি অসমৰ মানুহে জানে হিমন্ত বিশ্ব শৰ্মা বিশ্বাসযোগ্য মানুহ নহয় বুলি সকলোৱে জানে হিমন্ত বিশ্ব শৰ্মাই নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে সকলো কাম কৰিব পাৰে বুলি সকলোৱে জানে আৰু সেইকাৰণে তেওঁৰ ওপৰত মানুহৰ ভৰসা নাই আৰু সেইকাৰণে তেওঁ আকৌ সৰ্বানন্দ সোণোৱালৰ ষ্টাম্প কাৰ্ডটো আকৌ তেওঁ ষ্টাম্প কাৰ্ডটো আকৌ তেওঁ খেলি উঠিছে গতিকে দেখা গৈছে যে এইবাৰৰ যি নিৰ্বাচনত লোকসভা নিৰ্বাচন দুহেজাৰ চৌব্বিছ তাত বিজেপি দলৰ প্ৰাৰ্থিত্বত যি ঘোষণা কৰিছে তাত তেওঁলোকৰ শংকা তেওঁলোকৰ ভয় তেওঁলোক যে জিকিব নোৱাৰিব অসমত তেওঁলোকক যে অসমৰ মানুহে গ্ৰহণ কৰা নাই এতিয়াও যে তেওঁলোকে যিমানে কৈ নাথাকক লাগিলে বিৰোধী শক্তি দুৰ্বল দুৰ্বল বুলি বিৰোধী শক্তি যে আচলতে দুৰ্বল নহয় এই প্ৰত্যেকটো প্ৰশ্ন আচলতে আজিৰ দিনটোত প্ৰাসংগিক হৈ উঠিছে অসমৰ মানুহে বুজি উঠিব পাৰিছে অসমৰ মানুহে উপলব্ধি কৰিছে আৰু সেইকাৰণে বিজেপিয়ে যে ভয় খাইছে এই প্ৰাৰ্থিত্ব তালিকাৰ পৰা ক'ব পাৰি আৰু চাহ জনগোষ্ঠীৰ প্ৰতিটো মাৰাত্মক অন্যায় কৰি দিছে আপুনি চাওক যে অকল কামাখ্যা প্ৰসাদ তচাদ ৰাখিলে ৰামেশ্বৰ তালিৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি দিলে পদ্মলোচন দাসৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি দিলে দুজনকৈ চাহ জনগোষ্ঠীৰ মানুহক প্ৰাৰ্থিত্ব কৰ্তন কৰি দিলে আনহাতে আপোনালোকে দেখিলে যে চব হিমন্ত বিশ্ব শৰ্মাৰ মানুহ তুলিৰাম ৰঙাঙক লগত হৰেণ সিং বেৰ বেয়া হৈছিলে তুলিৰাম ৰঙাং যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ লবিৰ মানুহ হিমন্ত বিশ্ব শৰ্মাৰ মানে মই সদায় কৈ থাকোঁ যে কাৰ্বি স্বায়ত্ব শাসিত পৰিষদটোক তেওঁলোকে সদায় হিমন্ত বিশ্ব শৰ্মাই এ টি এম ৰূপে ব্যৱহাৰ কৰিছে গতিকে তেওঁ যাতে এ টি এমটো ঠিকে থাকে গতিকে তাত একদম তুলিৰামৰ নিজৰ মানুহ দি দিলে আকৌ আপোনালোকে নিশ্চয় দেখিছে তো এনেকৈ হিমন্ত বিশ্ব শৰ্মাই নিজৰ খেল খুচিমতে অসমৰ ৰাজনীতিত যাতে সৰ্বানন্দ সোণোৱাল বা আন কোনো বিজেপি দলৰ দলটোৰ যাতে কোনো ধৰণৰ ক্ষমতা নাথাকে এইটো যাতে এটা কোম্পেনীত পৰিণত হয় এছ বি এছ লিমিটেড প্ৰাইভেট কোম্পেনী মই সদায় কৈ আছোঁ হিমন্ত বিশ্ব শৰ্মাই আচলতে বিজেপি দলটোক সম্পূৰ্ণৰূপে এটা প্ৰাইভেট কোম্পেনীত পৰিণত কৰি পেলালে এইটো হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পেনীত হৈ গ'ল হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পেনীৰ বাহিৰে বিজেপি দলটো আজিৰ দিনটোত কোনোপধ্যে দল হিচাপে কোনোপধ্যে ইয়াৰ অস্তিত্ব নাই গতিকে সম্পূৰ্ণৰূপে এইবাৰৰ প্ৰাৰ্থিত্ব তালিকাখনত হিমন্ত বিশ্ব শৰ্মা প্ৰাইভেট লিমিটেডৰ যি কাৰ্যক্ৰমণিকা সেই কাৰ্যক্ৰমণিকাতে আমি এই তালিকাত দেখিবলৈ পালোঁ আৰু সেইকাৰণে মই ভাবোঁ যে দুহেজাৰ চৌব্বিছৰ নিৰ্বাচনটো বিজেপিয়ে যিমানেই বৰ উজু বুলি কৈ আছে সিমান উজু নহয় বিৰোধী শক্তিবিলাক ঐক্যবদ্ধ যদি হ'ব পাৰোঁ ভালকৈ যদি আমি ষ্ট্ৰেটেজি কৰিব পাৰোঁ আৰু ভালকৈ যদি আমি প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰোঁ অৱশ্যে আমাৰ বিৰোধীবিলাকে কেনেকুৱা প্ৰাৰ্থিত্ব প্ৰদান কৰিব সঠিক প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰে নে নাই তাৰ ওপৰত কথাটো হ'ব সঠিক প্ৰাৰ্থিত্ব যদি সঁচাকৈ আমি প্ৰদান কৰিব পাৰোঁ আৰু ঐক্যবদ্ধভাৱে যদি আমি একেলগতে যদি কেম্পেইনিঙত যাব পাৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে এইবাৰ আমি বিজেপিক উচিত শিক্ষা দিব পাৰিম